মই নাহত, মই আজি তোমালোকক এটা হাঁহিৰ ৰজাৰ সাধু কওঁ। ঠিক আছে। হাঁহিৰ ৰজা হৈছে অসমীয়া ভাষাৰ ওজা, হাঁহিৰ ৰজা। হাঁহিৰ ৰজা থাকে নেকি আইতা? থাকে অ মইনা, থাকে থাকে। মই যিজন মানুহৰ কথা ক'বলৈ ওলাইছো তেওঁ হৈছে ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা। ৰসৰাজ মানে হৈছে গোটেই তেখেতৰ কাহিনী ভাগত সাধুবিলাকত ৰসেৰে ভৰি থাকে, সেইকাৰণে তেখেতক ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা বোলা হয়। তোমালোকৰ দৰে সৰু সৰু ল'ৰা ছোৱালীবিলাকে আনন্দ পাবৰ কাৰণে সেই ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাদেৱে বহুতো সাধুকথা লিখিছে, ৰস থকা সাধুকথা। বুঢ়ীয়ে সাধু নামৰ কিতাপখনত ঢেৰ ৰচনা কৰিছে, তাৰ ভিতৰত হৈছে তোমাৰ সেই বুদ্ধিয়ক শিয়াল নামৰ সাধুটো মই তোমালোকক ক'ম দেই। তোমালোকে মন দি শুনিবা। হওক, কি হ'ল, টোপনি আহিছে নে কি? হে নাই আইতা, আইতা আমি সাধু শুনি বৰ ভাল পাওঁ। আইতা আইতা শিয়ালকনো বুদ্ধিয়ক বুলি কিয় কয়? জন্তুৰ ভিতৰত শিয়াল আৰু চৰাইৰ ভিতৰত হ'ল কাউৰী টেঙৰ। হে, এই দুইটা হৈছে খুব টেঙৰ। যেতিয়া মই এই বুদ্ধিয়ক শিয়াল হৈ সাধুটো ক'ম, তেতিয়াই তোমালোকে গমিব পাৰিবা যে শিয়াল কিমান বুদ্ধিয়ক। বুজিছা? কওক আইতা সাধুটো কওক। সেই বুদ্ধিয়ক শিয়ালটো হাবিয়ে হাবিয়ে ঘূৰি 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 ফুৰি এদিন গাঁও পালেগৈ, আৰু গাঁৱৰ এঘৰত সোমাই মনে মনে এই গুৰৰ টেকেলি এটাত মুখখন ভৰাই দিলে। সেইদৰে গুৰ খাই আছে খাই আছে খাই আছে দেই। তাৰপিছততো শিয়ালে মূৰটো কলহৰ পৰা উলিয়াব নোৱাৰা হ'ল। কি কৰে এতিয়া সি এইদৰে আৰু কলহটো ৰাখি বাহিৰ ওলাই আহিল আৰু এজেগাত থপৰং কৰে খুন্দা খালে। খুন্দা খোৱাৰ পিছত কি হ'ল, টেকেলিটো ভাঙি থাকিল। গুৰৰ যিটো টেকেলি আছিল হয়তো ভাঙি থাকিল, আৰু কি হ'ল, গুৰৰ টেকেলি যে হয় ডিঙিটো, ডিঙিটো শিয়ালৰ ডিঙিত এইদৰে লাগি থাকিলে খাপ খাই পৰিল, একেবাৰে গলমণি হৈ থাকিল। বুজিলি হকনে? তাৰপিছত কি হ'ল শুনা। Thank you.
কানে কান মারি হারিলু দে বেতাহতে মু বধি বলে একেবারে হাতে হাতে জাতি জুংল খেদি আইছিল কেনে বাকো ধরিব পড়া হলে আয়ো এই জমে যাতনা দি মরা দি মারলে হেতেন মুগ ভাই গো ভাল আজি প্রাণটু বসাব পারিল ও কি করো এতিয়া এই জুপহার আড়তে খন্তেক জিরাইল নহলে দেহাই নতনা হয়েছে নহয় আয়ো এইদরে আৰু জীৱনটো হাতৰ মুঠিত লৈ কিমান দিন জীয়াই থাকিম বাৰু তাতে তাতে এই ভঙা ভঙা এই কলহৰ টুকুৰাডাল লৈ বৰ সমস্যাত পৰিছো এইডালৈ না মই ইফালে সোমাব পাৰো না মই ইফালে পলাব পাৰো হাবিত গলে লগৰবোৰে খেদে গাঁৱত গলে মানুহে খেদে এইডাল লৈ বৰ সমস্যাত পৰিলো জেনিয়ে যাওঁ তেনিয়ে প্ৰাণৰ সংঘ এইদৰে আৰু তিনিদিন তিনি ৰাতি নোখোৱাকৈ কোনোবাই জীয়াই থাকিব পাৰে নেকি তিতাকে হাই গৰুৱে কিনো খাই ভাল পায় মোৰ আয়ো ইনাখন লক্ষী পূজাৰ দিনাখন একোৰ অকমান চেলেকিছিলো আহাৰ বুলিবলৈ হেৰ নাই পেটত একো এই গুড় এই গুড়ৰ লোভত পৰি আজি মোৰ এই অৱস্থাই লতি গত অ মোকনো কিহে পাইছিল এই গুড়ৰ কলটোৰ মূৰটো সোমাবলৈ অ মই গুড়ৰ লোভত নপৰা হলে মোৰ এই লতি গতিকণ নহয় নহয় লো লো কথাতে কয় নহয় বোলে লোভে পা পাবে মৃত্যু অ মই লোভত নপৰা বোলে এই দেশত আছিলে খেয়ালটো কত পলালি এৰা কত পলাব সি ডিঙিত ভগা কলহৰ টুকুৰাটো লৈ কলৈ পলাব সি ইয়াতে কৰবাত নিশ্চয় আছে হেৰৌ শিয়ালৰ বুদ্ধি কি অন্ত পাবি খন্তেকতে মৰে খন্তেকতে জীয়ে ইমান সহজ এটাক বধিব পাৰিম বুলি ভাবিছ নেকি সহজ কথাকে কৈছ তই বোলো কথাতে কয় নহয় খেদি শিয়াল পাবা কি মাৰি শিয়াল খাবা কি বল বল তাক ধৰা আশা বাদ দি ঘৰলৈ যাওঁগৈ বল হয় হয় ঠিকেই কৈছ তই গলমণিকাক ইমান সহজতে এৰি দিম বুলি ভাবিছ নেকি এইকেইদিন সি আমাক কমখন জ্বলা কলা খুৱাইছেনে ডিঙিত সেই কলহৰ মালাডাল সুমুৱাই লৈ সি হাবিত চিকাৰ ধৰিব নোৱাৰি আমাৰ হাঁহ কুকুৰাবোৰ খেদি ফুৰিছে তাত যেনে তেনে ধৰিবই লাগিব বুজিছ নাই সি নিশ্চয় এইখন হাবিৰ মাজতে জোপোকা মাৰিব খেদি তাক ধৰিব নোৱাৰিলেও ফান পাতি হলেও তাক ধৰিমে ধৰি টুকরাও পালু হেতেন আয়ো এনে কই কাপুরহর দরে গুনাগুথা করি থাকলে পেট ন ভরে কোনে আহি মোর মুখত এটুকুরা মঙ দি থৈ না যাই মই নিজে চেষ্টা করিব লাগিব শাস্ত্রত কইছে বুলে যে বনর রজা হিংহ চেষ্টা করিহে পহু ধরি খায়
পহুৱাই নিজে নিজে বনৰ ৰজাৰ মুখত নুসুমাহি। আইঅ, কিন্তু মই ন কোন কুটা, কিবা এটা কৰিব লাগিব, কিবা এটা কৰিব লাগিব, কি কৰা যায়। দেখা যাওকচোন, কি জানিবা কপালত কিবা লিখা আছে। মাক বাপেক নাথাকোতে কিবা কৰি ইহঁতৰ হাতৰ পৰা মঙখিনি কাঢ়ি খাবই লাগিব। ভালে ভালে কও, তহঁতৰ মাৰ বাপেক কলৈ গল? আমাৰ আই বোপাই চিকাৰ লৈ গৈছে। চিকাৰ লৈ গৈছে নে পলাই গৈছে? পলাই কত ধৰিব, এদিন নহয় দিনটো ধৰ পৰিবই, তেতিয়াই গম পাই যাব মই কি সাংঘাটিক জন্তু। মই কিন্তু কাকো সুধাই নেৰো। আই বোপাই ন আপোনাৰ কি জগৰ লগালে? চুপ, জগৰৰ কথা সুধিছ? ঐ, তহঁতৰ বাপেৰে বহু দিনৰ আগতে মোৰ পৰা একল ধন ধাৰে আনিছিল, আজিলৈকে ঘূৰাই দিয়া নাই। মই আহা গম পালে পলাই পত্ৰং দিলে। ঐ, কৈ দিবি কিন্তু মই খঙত জ্বলি পকি আছো। আমি দেখোন আপোনাক চিনিয়ে নাপাওঁ। তহঁতে মোক চিনি নাপালেও হ'ব। আপুনি অলপমান দেৰি অপেক্ষা কৰিলে আমাৰ আই বোপাই লগ ধৰিব পাৰিব, চিকাৰ পৰা আহিবই হৈছে। মঙখিনি মই লৈ যাওঁ, ধন নেপালো যেতিয়া এইখিনিকে খাওঁ। আৰু শুন, মই ইয়ালৈ অহাৰ কথা মাৰ বাপেক নক'বি, নহলে দুইটাৰে নেলু চিঙি দিম। Thank you.
তা দেখুন বৰকে খিনাইছে কিবা বেমাৰ আজাৰে পাইছে নেকি পাৰো ময়ো তাকেই ভাবিছো দিনৌ একো একোটা কৈ বহু মাৰি দিওঁ খাইও অথচ দিনে নিশায় দেখোন নিশকতীয়া হৈহে গৈ আছে আজি কেইদিনমানৰ পৰা ৰং ধেমালিও নকৰা হ'ল মন মাৰি ভয়ে ভয়ে থাকে মোৰ কিন্তু কিবা এটা সন্দেহ হৈছে সন্দেহ কৰিবলৈ কিটো আছে বেমাৰ আজাৰ হোৱা হ'লে বেদ পেলাই পৰি থাকিলেহেঁতেন খোৱা বোৱাও নকৰিলেহেঁতেন বেলেগ কথা এটাহে ভাবিছো এই কথা আমি চিকাৰলৈ যোৱাৰ চেলুলৈ কোনোবা ডাঙৰ জন্তুৱে সিহঁতৰ মুখৰ আগৰ পৰা মঙহ কাঢ়ি খাবওতো পাৰে তাতে সিহঁত তেনেই সৰু হৈ আছে বন ৰজাৰ সৈতে ফেবেৰি পাতে ৰাজকোঁৱৰৰ মুখৰ খাদ্যকাৰিণী কোনে নিজৰ মৰণ আহ্বান কৰিছে সিহঁতৰ বল শক্তিৰ হাঁহ পেট এতিয়াও হোৱাই নাই এনে অৱস্থাত কোনোবাই ডকা হকা দি সিহঁতৰ মুখৰ আগৰ পৰা মঙহ কাঢ়ি নিবওতো পাৰে যদি সেইটোৱেই হয় তেন্তে এটা উপায় চিন্তিব লাগিব বাঘিনী আজিৰ পৰা আমি পাল পাতি চিকাৰলৈ যাব লাগিব তেনে কৰিলেনো কি হ'ব আমি চোৰটো ধৰা পেলাব পাৰিম সেইটো বৰ সহজ উপায় চিন্তিলে যদি আমি ভবা মতে কোনোবা জন্তু আহে সি মৰিলেহে আৰু শুনাকৌ গতিকে বাঘিনী আজি তই চিকাৰলৈ যা মই সৌ তাতে লুকাই থাকি ৰেহ ৰূপ চাই থাকিম কোনোবা অঘাইতং জন্তু অহা যেন দেখিলে তাক একে জাপে তাৰ ডিঙটো ছিঙি পেলাম আৰু কিবা আপদ হোৱা যেন দেখিলে চিঞৰ মাৰি তোক মই সংকেত দিম হ'ব তেন্তে চাওঁচোন আজি মোৰ হাতৰ পৰা কোন সাৰি তহঁতৰ বাপেৰে মোৰ ধাৰ পৰিশোধ নকৰালৈকে তহঁতে এই মঙহ খাব নোৱাৰ.
ধন নাই তেনহলে মোর বহতিয়া হয় থাক মোর হাক বচন হুকুম সকলো মানি চলিবি নহলে টুকু হুদাই তো নেরু এর লগতে তো হেই পালি দুটাকো আজুরি কামুরি হেক করিম ঠিক আছে মই তোর আর তোর পুনা দুটাক একো অনিষ্ট নকৰো কিন্তু মই যি খাও তাকে খুৱাব লাগিব যি কওঁ তাকেই শুনিব লাগিব মুঠতে মোৰ সকলোবোৰ খোৱা বোৱা সমস্ত দায়িত্ব তই বহন কৰিব লাগিব মান্তি আছনে মই আপোনাৰ সকলো চৰ্ত মানি লৈছো উন বাঘিনী আজিৰ পৰা মই তোৰ ককায়ে আৰু তোৰ সেই পোৱালি দুটা মোৰ মৰমৰ ভাগিনী এতিয়া বল তোৰ চুমলৈ যাওঁ তাৰপিছত আৰু কি হ'ব সেই বাঘিনীয়ে চিকাৰ কৰি অনা পহুৰ মঙ এই গলমণিকা একেবাৰে ঠেঙৰ ওপৰত ঠেংডাল তুলি সদায় খাই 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 একেবাৰে নিশ্চিন্ত মনে দিন কটাবলৈ ধৰিলে আইতা বুদ্ধিয়া খিয়ালটোকনো গলমণিকা বুলি কিয় কোৱা হয় এই যে ভঙা কলটো ডিঙিটো শিয়ালৰ ডিঙিত সোমাই পৰিছিল একেবাৰে ডিঙিতে শুৱনি হৈ লাগি ধৰিল হৈ গতিকে গাঁৱৰ মানুহবিলাকে তাক গলমণিকা নাম দিলে বুজিলি হওক নে বুজিলি তাৰ পাছত কি হ'ল আইতা এইদৰে বছৰ পাৰ হৈ গ'ল আৰু বাঘৰ পোৱালিকেইটা লাহে লাহে ডাঙৰ হ'বলৈ ধৰিলে সিহঁতেও চিকাৰ ধৰিব পৰা হ'ল সেইদৰে আৰু কি হ'ল লাহে লাহে বছৰ পাৰ হৈ যোৱাৰ লগে লগে তোমাৰ সেই গলমণিকাৰ ডিঙিৰ সেইডাল লাহে লাহে পচি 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 নাইকিয়া হ'ল আৰু সেই পাতি লোৱা গলমণিকাৰ সেই ভনী
ভাগিন সেইবিলাকক মিছা কথা কৈ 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 উচুলাই উচুলাই দিন কটাবলৈ ধৰিলে। শিয়ালটো ইমান ধূৰ্ত আছিল ন? আইতা, গোলমণিকা এদিনো ধৰা পৰা নাছিলে নে? নপৰিছিল নপৰিছিল নপৰিছিল, কিন্তু কেতিয়াবা মাজে মাজে কি হৈছিল, হাবিত থকা শিয়ালবিলাকে যেতিয়া কেকে হোৱা ঐদৰে হোৱা দিছিল, তেতিয়া বাঘিনীয়ে নুশুনাকৈ মাজে মধ্যে হোৱা দিছিল। সেইদিন কি হ'ল শুনা। আপোনাৰ ভাগিন দুটাও এতিয়া ডাঙৰ হৈ আহিছে, সিহঁতে এতিয়া নিজে চিকাৰ কৰি খাব পৰা হ'ল, কিন্তু ইয়াত মানে এইখন হাবিত এতিয়া চিকাৰ নোহোৱা হৈছে, গতিকে মই ভাবিছোঁ আন এখন হাবিলৈ গৈ নতুন চুং তৈয়াৰ কৰাৰ কথা। আপুনি বা কি কয়? অত বছৰে একেটা হাবিতে থাকি থাকি মোৰ বৰ আমনি লাগিছে ভনীতি, পিছে যাবিনো কলৈ? এই নৈখনৰ সিপাৰলৈ যাম বুলি ভাবিছো। পিছে ভাগিনহঁতে জানো হাতুৰি নৈ পাৰ হ'ব পাৰিব? পাৰিব ককাইদেউ, সৰু থাকোঁতে কেইবাবাৰো পাৰ হৈছিল নহয়, কিন্তু মোৰ আপোনালৈহে চিন্তা হয়। ভাল কৈছ দে ভনীতি, ডেকা কালত মই সাগৰ পাৰ হৈছিলো, এই নদীটো সাধাৰণ কথা। অৱশ্যে তহঁতে মোৰ পৰাক্ৰম দেখা নাইতো। পিছে কেতিয়া কোনো যাম বুলি ভাবিছ? আপোনাৰ অনুমতি পালে দুই এদিনতে যাম। ভাল ভাল ভাল, কাম সোনকালে কৰাটো মংগল শাস্ত্ৰৰ মতে। তেনেহ'লে কাইলৈ সূৰ্যোদয় আগে আগে আমি আমাৰ যাত্ৰা আৰম্ভ কৰিম। হে হে, ৰাতিপুৱাহে নৈৰ সুতো কম থাকে নেকি ক ভনীতি? আপোনাৰ যি পিছ বুলিবলৈ কিটো আছে, পাৰ হ'লেই হ'ল আৰু। এই অৱশ্যে মোৰ আকৌ বহুদিন সেই পানীৰ লগত সম্পৰ্ক নাই, নহ'লে ডেকা কালত এনেকুৱা নৈ একে জাপে সিপাৰ পাওঁ বুজিছে। তেনেহ'লে ভনীতি মই আগে আগে পাৰ হওঁ, হা হ'বনে? ক'বতো নোৱাৰি ক'ত কি বিপদ আপদ আছে আগতে, হা মই আগে আগে, তাৰপিছত তোমালোক মোৰ পিছে পিছে, হ'ব ভাগিনত? মই আগে আগে তোমালোক মোৰ পিছে পিছে, হা।
নাকে মুখে পানী সোমোৱাৰ কথা কৈছ? ঐ গছত গৰু সোমোৱাৰ কথা নকবি বুইছ? হেৰ হেৰ তই মোক পানী পত্ৰ তুলি আনিছিলি কচোন? তহঁত মাইকীবোৰ মনত যদি অকণো কিবা থাকিলহেঁতেন বোলো এই নৈখনৰ জল কৰে মোক চাৰিদুন ধন দিবলগীয়া আছিল। হা হা সি মোক দেখিলে পলাই ফুৰে সদায়। আজি কিন্তু সেই বুঢ়া হাতত চেঙেলি পৰিছিল। তাক দেখা পাই মই থাপ মাৰি ধৰিছিলো, বোলো আজি মোৰ ধন নোলোৱালৈকে মই তোক নেৰো। সেই বুলি তাৰ লগত ছটোপটো কৰি থাকোঁতে তই সকলো মোৰ কষ্ট কৰিলি নহয়, তই মোক থাপ মাৰি উঠাই নিলি নহয়। ইমান সুন্দৰ সুযোগ এটা তই মিছাকৈ শেষ কৰিলি আজি। ককাইদেউ, আপুনি এই কথাটো আগতে নকলে কিয়? মই আপুনি সাঁতুৰিব নাজানি পানীত তল ওপৰ কৰি থকা বুলি ভাবিলো। আপুনি পানী খাই মৰিব বুলিহে আপোনাক মই পানীৰ পৰা তুলি আনিলো। এতিয়া সেই শাস্তি স্বৰূপে তই মোক তোৰ পিঠিত তুলি এই নৈখন পাৰ কৰাব লাগিব। কাৰণ সেই জল কোঁৱৰ লগত সেই টনা আজোৰাখন কৰি থাকোঁতে কঁকালটো চেৰিংকৈ টানি ধৰিছে, বুজিছ? ঠিক আছে তেন্তে। তাৰপিছত কি হ'ল শুনা। এই মোৰ লগত চিকাৰলৈ আহিব পোৱাটো তহঁতৰ ভাগ্যৰ কথা, বুজিছ? এনেই এই বৰষত মই চিকা মাৰি হাত গোন্ধাবৰ মন নাই। তহঁতে বৰকৈ খাটনি ধৰালহে মই আহিছো। হয়নে মোমাইদ? ডেকা কালত হেনো আপুনি ডাঙৰ ডাঙৰ হৰ পহু একে ঢকাই মাৰিছিল, কৈছ হেনে? হেৰ পহুটো সামান্য কথা, ডাঙৰ ডাঙৰ মহ মাৰিছো মই একেটা ঢকাতে। আনকি সেই দঁতাল বনৰীয়া হাতীবিলাকো মোক বাদ এৰি দিছে। সেইবোৰ পুৰণি কথা, বুজিছ? বাদ দে, আজিকালি সেই ৰামো নাই অযোধ্যাও নাই। সোমাই দিয়ক, অলপ পিছতেই ৰাতি হ'ব, চিকাৰ আৰম্ভ কৰোঁ। তহঁতে হাবিৰ সিটো মূৰৰ পৰা পহুবোৰ খেদি আন, বুজিছ? মই ইয়াতে চুপ লৈ থাকিম, পহুবোৰ যেতিয়া মোৰ ওচৰত আহি পাব মই তেতিয়া আটাইতকৈ ডাঙৰ পহুটো থাপ মাৰি ধৰিম। তেন্তে মামা আমি তাকে কৰোঁ।
মোবাইলত দেখোন চিট খাই পৰি আছে। অ মোমাইদেউ, মোমাইদেউ কি হ'ল আপোনাৰ? এই পহুখোপাটো গ'লেই এটাও নধৰিলে। মোমাইদেউ, অ মোমাইদেউ উঠকচোন উঠক। অ মোমাইদেউ, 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 অ মোমাইদেউ, অ মোমাইদেউ, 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 হেই তহঁতে কি মোক ইয়াক অপমান কৰিবলৈ আনিছ? হা মই এটা বীৰ হৈ সেই নিগনি হতে পহু ধৰিম, মোৰ কি মান সন্মান নাই? এই তহঁতে তহঁতে মোক কি বুলি ভাবিছা? কিন্তু আপুনিয়েতো আমাক পহু খেদি আনিবলৈ কৈছিল, আপুনিও নধৰিলে আমিও নধৰিলোঁ, কি হ'ব এতিয়া? চুপ চুপ, মোক চম্ভালি কথা কবি। সেই নিগনি পোৱালিকেইটাক পহু বুলি কয় নেকি? হা ঐ, সিহঁতৰ চেহেৰা দেখিয়ে মোৰ খং উঠি গ'ল, আৰু খং উঠি যোৱাৰ লগে লগে মই মূৰ ঘূৰাই পৰি গ'লোঁ। আৰু তহঁতেতো জানই মোৰ খং উঠিলে মোৰ গাত চেতনা নাথাকে। তহঁত দুই এতিয়া অলপ সময় ৰবইছ, মই ফটচনে আহি আছো। মোমাইদেউৰ গতি গুত্ৰ বৰ ভাল দেখা নাই। মোৰ আগতে সন্দেহ উপজিছিল, আজনীৰ কথা ভাবিহে মই মনে মনে আছিলো, আজি কিন্তু সোধাই নেৰো। শুনিছ নহয়? শুনিছো, সেয়া মোমাইদেউৰ বংশধৰসকলে গীত গাইছে, লগতে মোমাইদেউ বল। এই সাধুটো তোমালোকৰ কেনে লাগিল? এই সাধুটোৰ পৰা কি বুজিলা? আমি কেতিয়াও মিছা কথা ক'ব নাপাই। হয় হয়, ঠিক কথা কৈছা, সঁচা কথাই কৈছা। লক্ষ্মীনাথ বেজবৰুৱাদেৱে তেখেতে সাধু কথাৰ চলেৰে একোটা একোটা নীতি শিক্ষা দিয়ে, আৰু আমি সকলোৱে সেইবোৰ কথা মানি চলিব লাগে। আচলতে সত্যৰ সদায় জয়। তোমালোকে এই কথা মানি চলিবা দেই, মই নাহক, বুজিলা হওক নে? মই নাহত ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাদেৱে লিখা আন এটা হাঁহি উঠা সাধু কম, সেইটো হৈছে নুমলীয়া পো। নুমলীয়া মানে কি জানানে তোমালোকে? নুমলীয়া মানে সৰু নহয় আইতা?
ঠিকেই কৈছা। জীৱ বা প্ৰাণীৰ নিচে সৰু অৱস্থাটোকে নুমলীয়া বোলা হয়, বুজিলা হওক নে? এতিয়া পিছে নুমলীয়া পো হৈছে একেবাৰে সৰু পুতেকটোক, আৰু সেইটোকে মই তোমালোকৰ আগত আজি কম। বহুত দিনৰ আগত এখন গাঁৱত এহাল হোজা বুঢ়া বুঢ়ী আছিল, আৰু এই বুঢ়া বুঢ়ীহালৰ কোনো ল'ৰা ছোৱালী নাছিল। বহুত দিন পাৰ হোৱাৰ পিছত এটা পুত্ৰ সন্তান হ'ল, বুজি পাইছানে? এটা পুত্ৰ সন্তান হ'ল, আৰু তেতিয়া বুঢ়া বুঢ়ীৰ মনত বৰ আনন্দ। এদিন বুঢ়াই বুঢ়ীক ক'লে, হেৰি নহয় অ' ল'ৰাৰ মাক, এই পোনাটোৰ নাম এটা ৰাখিব লাগিছিল নহয়, তই কি ভাবিছ? ইমান বছৰ আশা পালি পালি ল'ৰা পোৱালি এটা পাইছোঁ, নাম এটা নথম নে কিবা? ধুনীয়া চাই নাম এটা ৰাখিব লাগিব। এৰা, এই জাকত জিলিকা নাম এটা হ'লে ভাল হ'ব, তই কচোন কি নাম থ'লে ভাল হ'ব? মইনো কি ক'ম ল'ৰা মানুহৰ নাম, আপুনিয়ে ঠিক কৰি কিবা এটা কওকচোন। টকৰু হ'লে কেনে হ'ব? সেইটো দেখোন জয় সিং চুৰৰ পুতেকৰ নাম, চুৰৰ পুতেকৰ নাম নথৈহে পাৰিছোঁ। এই নাৰায়ণ থ'লে কেনে হ'ব? নালাগে নাৰায়ণ নাম থ'ব, আপুনি কিবা অজামিল নেকি? হওঁতে ঠিকেই কৈছো। নন্দেশ্বৰ? উহ ৰাম, সেইটো দেখোন মোমায়েকৰ নাম, মোমায়েক ভাগিনীয়েকৰ নাম একে হয় নেকি? এৰা, মই পাহৰিছিলোঁৱেই, তই কচোন ভাল চাই নাম এটা। মই দেখোন ৰাতিপুৱা কৈছিলোঁৱেই, আপুনিনো কি নাপাহৰে? এৰা, সেইটো কৰাই ভাল হ'ব বুজিছ, কালিলৈ ৰাতিপুৱাই মই গণকৰ ঘৰ পৰা আহিমগৈ, তই তামোল পাণ এটা আৰু অৰিহণাটো ঠিক কৰি দিবি, বুজিলি? এতিয়া শুই থাক, মই আহোঁ। ৰাতিপুৱা সোনকালে উঠিব। চাওঁ মইনাটো, দিছোঁ বাদে, মোৰ চুনুমুনু মইনাটো। কৃষ্ণ প্ৰভু, হয় শুনিছনে? কি? মই ওলালোঁ দেই। আপুনি পিছে গণক বাপু ঘৰতে হোৱাই ৰাতি পুৱাই নকৰিব, কামটো হ'লে ঘৰলৈ উভতিব। হ'ব হ'ব, তই চিন্তা কৰিব নালাগে, তই সেই পোনাটোক এৰি ইফালে সিফালে ঘূৰি নুফুৰিবি, আৰু চৰুটো নসোমাবি, ভাত মই আহি ৰান্ধিমহি। ভাতৰ চিন্তা কৰিব নালাগে, গণকৰ ঘৰলৈ নাকৰ পোনে পোনে যাব আৰু নাকৰ পোনে পোনে ঘৰলৈ উভতিব, নহ'লে মই চিন্তাত থাকিম। হ'ব, তই চিন্তা কৰিব নালাগে। এই পোনাটোক গাখীৰ খোৱালি? গাখীৰ খুৱাই থৈছোঁ। আৰু অকণ খুৱাই গৈছা? কি মানুহ এইটো, কেঁচুৱাক জগাই গাখীৰ খুৱাই নেকি? আপুনি যাওক, বেলি মোৰ পালেহি। হ'ব হ'ব, মোৰ ছাতিটো ক'ত থলি? হে প্ৰভু, ছাতিটো দেখোন আপোনাৰ কান্ধতে আছে। বাৰু মই তেতিয়াহ'লে আহোঁ। এই পোনাটো বা কিবাৰে জন্ম হৈছিল? হে প্ৰভু, পূৰ্ণিমাৰ দিনা বৃহস্পতিবাৰে গধূলি। পূৰ্ণিমাৰ দিনা বৃহস্পতিবাৰে গধূলি, জানো বালক, গণকৰ ওচৰত কি কয়গৈ ঈশ্বৰেহে জানে। গধূলি বাৰু, মই আহিছো দেই। আপুনি সোনকালে আহিব, মই বাট চাই থাকিম। বাৰু বাৰু। গণক বাপুৰ ঘৰলৈ গ'ল, বুঢ়া গ'ল গণক বাপুৰ ঘৰলৈ গ'ল। বুঢ়া কালত ল'ৰা পাই আনন্দতে তহত নাই, ল'ৰাৰ নাম চোৱাবলৈ গ'ল। গ'ল বুঢ়া গ'ল গণক বাপুৰ ঘৰলৈ গ'ল, বুঢ়া গ'ল গণক বাপুৰ ঘৰলৈ গ'ল। হে বুঢ়া কালত ল'ৰা পাই আনন্দতে তহত নাই, ল'ৰাৰ নাম চোৱাবলৈ গ'ল। গ'ল বুঢ়া গ'ল গণক বাপুৰ ঘৰলৈ গ'ল, গ'ল বুঢ়া গ'ল
গণক বাপুর ঘরলৈ গো। কুখৰাম গণকৰ প্ৰসংগ লোৱা পোৱালীটো ভালে আছেনে? আছে আৰু কৃষ্ণৰ কৃপাত। হওক হওক, নাই নাই বুলি যে কৃষ্ণ প্ৰভুৱে এইখন কিবা কৰিলে, পিছে লৰা পোৱালীৰ লগতে লাগি থাকিবি নে খেতি খোলালেও মন দিবি? আমি আকৌ খেতি সামৰিবলৈ হ'ল, খেতি বতৰটো আৰু ৰৈ নাথাকে। ময়ো কালিৰ পৰা পথাৰত নামিম, এই ল'ৰাটো নামাকৰণৰ কাৰণে ৰৈ আছো। অঁ যা তেনেহ'লে। গণক বাপুৰ ঘৰলৈ গল, বুঢ়া গল গণক বাপুৰ ঘৰলৈ গল, বুঢ়া কালত ল'ৰা পাই আনন্দতে তহত নাই। ল'ৰা পোৱালীটো কোনদিনা জন্ম হৈছিল? দুমাহীৰ দিনা দেউ। কোন মাহৰ দুমাহী? যোৱা মাহৰ দুমাহী। তেতিয়াহ'লে ল'ৰা পোৱালীটো জন্ম হোৱা 25 দিন হ'ল। তেতিয়াহ'লে সেইটো দুমাহী কেনেকৈ হ'ব? পূৰ্ণিমাহে হ'ব, কাৰণ পূৰ্ণিমা যোৱাহে 12 দিন হৈছে। ঠিক ধৰিছে দেউ, পূৰ্ণিমা। ল'ৰা পোৱালীটো কিমান সময়ত জন্ম হৈছিলে জানো? পাহৰিলো নহয়। হে, তুমি বৰ পাহৰা হে। এই ল'ৰা পোৱালীটো চাগে তোমাৰ পো নাতি? নহয় দেউ। তেতিয়াহ'লে জি নাতি খাটাং? জি নাতিও নহয়। তেতিয়াহ'লে কাৰ? আমাৰ নিজৰে দেউ। তোমাৰ এই বয়সত? কি ক'ম দেউ, ইমান দিনৰ মূৰত ভগৱন্ত প্ৰভুৱে ল'ৰা পোৱালীটো দি বংশটো ৰক্ষা কৰিলে, নহ'লে মোৰ বংশ ধ্বংস হৈ গ'লহেঁতেন হৈছেনে। অ' তাৰমানে বৃদ্ধ বয়সত পিতৃ হৈছা? হওক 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 হওক, আই ভগৱন্ত প্ৰভুৱে আৰু দিয়ক। হে, আচল কথাটো কি জানা? এই কৰ্মইহে ধৰ্ম। হয়, কৰ্ম কৰিলে তাৰ ফলটো পাবাই। হয়, পিছে হেৰি দেই, এই কৰ্ম আকৌ নেৰিবা। নেৰো নেৰো। পিছে দেউ, ল'ৰা পোৱালীটোৰ নাম বা কি পৰিল? গণনা কৰিব লাগিব, তাৰ কাৰণে আকৌ অৰিহণা দিব লাগিব, গতিকে আৰু খাইয়া তাতে কিবা এটা। পাহৰিছো ৰ'ব, এই দিছোঁ, এইয়া দেই লওক, এইয়া দিলোঁ লওক। বাৰু হেৰি নহয়, এই কি বাৰে জন্ম হৈছিলে? বুধবাৰে। হেই, পূৰ্ণিমা বৃহস্পতিবাৰেহে আছিল। হয় হয় হয়, বৃহস্পতিবাৰে। ৰ'বা, 4 3 7 2 9 ল'ৰাৰ বিশেষ ৰাখি, বৰ ভাল ৰাখি। হয় দেউ, পিছে এই নামটো বা কি হ'ব? আই বিশেষ ৰাখি মতে ল'ৰাৰ নামটোৰ আদি আখৰ হ'ব নজ। নজ, এইটো বা আকৌ কি নাম? ৰাম নাম নহয় হে, নামৰ প্ৰথম আখৰটোহে ন আৰু জ। এই নতে হ'ব তোমাৰ এই নন্দেশ্বৰ, নৰোত্তম, নন্দী, নোমল। হয় হয় দেউ, সেইটোৱে হ'ব। সেই কি ক'লে, কোমল নে কি? নহয় হে, কোমল নহয়, নোমল। সুন্দৰ নাম হ'ব নহয়? বৰ সুন্দৰ নাম দিলে দেউ, বৰ সুন্দৰ নাম, আমাৰ বুঢ়ীয়ে শুনি বৰ ৰং পাব। অ' দেউ, পিছে সেই নামটো কাকতে খিলাত লিখি দিবনে বাৰু? অঁ লিখিব, আকৌ কিয় লাগে, আওৰাই যাবা। নোমল, নো মল, মনত থাকিব নহয়? নাথাকে দেউ, মই বৰ পাহৰোঁ। এই বাটৰ কাৰোবাক লগ পালে
সেই নাম ধাম সপাকে পাহৰিম। এটা কাম কৰিবা, বাটত কাৰোৰ লগত কথা নাপাতিবা আৰু কাকো নেমাতিব, কেৱল নুমল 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 এইদৰে আওৰাই যাবা, বুজি পাইছা নহয়? মনত থাকিব নহয়। বুজাত বুজিলোঁ, কিন্তু আকৌ কিহৰ কিন্তুটো আছে? ল'ৰাৰ নাম নুমল, বিশ্বিক ৰাখি নুমল চন্দ্ৰ বৰা। নুমল চন্দ্ৰ বৰা? অঁ, তেতিয়াহ'লে দেউ এ নুমলহে আৰু। নুমল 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 নটোকাৰে নুমল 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 অ নুমল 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 অ নুমল অ ন নুমল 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 দেউতা গৈছে নাম আনিবলৈ, গণকে দিনু দিনু নাম দিব, হয়নে? আমাৰ পোনা ডাঙৰ হ'ব, নহয় দেই, নহয় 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 চাওঁ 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 নুমল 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 এই কমিনাথ, ক'ৰ পৰা আহিলি? এই নামাত কিয়, ক'ৰ পৰা আহিলি? নুমল নুমল ক'ৰ পৰা আহিলি? নুমল নুমল এই নুমলৰ ঘৰৰ পৰা আহিলি? এই নুমল ঘৰত আছেনে? নুমল নুমল নাই। এই কলৈ গ'ল, কলৈ গ'ল? নুমল নুমল কি নুমল মৰিল? কেতিয়া, কেনেকৈ? নুমল নুমল হা নুমল নুমল ও নাই মৰা। ঐ ঐ তেনেহ'লে কোন মৰিল? এই নামাত কিয়, কোন মৰিল? নুমল নুমল কি এই তই মৰিলি? তাত নিধক। এই এই তই ভাং খাই আহিছ নেকি? নুমল এই কামিনাথ, এই কোন মৰিল নকলি দেখোন, হে তাক কওঁ এটা সি শুনে এটা, ধুম কলাটো কবাৰ মৰক, যেই মৰে মৰি থাকক, আমাৰ কি আহে যায়? আমি খেতিয়ক মানুহ, আমি খেতি কৰিম, খাম আৰু শুম, হে কলাটো কবাৰ প্ৰভু। ৰংমন সদাগৰ দেউতা, নাও মেলি দে, বৰষুণ ডাঙৰকৈ অহাৰ আগতে আমি সিপাৰ পাবগৈ লাগিব। ভাল সদাগৰ দেউতা। নেমেলৈ নেমেল, নেমেলৈ নেমেল, নেমেল নেমেল কাৰ ইমান সাহ মোৰ যাত্ৰাত বিধি পথালি দিয়ে? নেমেলৈ নেমেল, নেমেল নেমেল। ৰংমন দেউতা, কলেমন দেউতা, যা সেই বুঢ়াটোক ধৰি লয়া। ভাল দেউতা, আজি বুঢ়াক নেৰিছো, খুব পলা হৈ আজি ক'ত খাৰিব? বল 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 বুঢ়াক আজি নেৰিছো, বল নেমেল। কি কৈছিলি তই? নাও মেলিব নালাগে, হা নেমেল, তোক আজি নেৰিছো নেমেল, আই ধৰ ইয়াত উঠা, নেমেল নেমেল, পেলালি ধৰ, ধৰ বুঢ়াক আজি, লৈ লয়া সুচৰাই লয়া, উঠা ধৰ, ক'ত পলা হৈ আজি, তোক লৈ যা, কেহাক দিব লাগিব তোক, ভালদৰে ধৰিবি, ঐ বুঢ়া
কোন তই নেমেল ঐ ছমাহৰ মূৰত মই বনিজলৈ যাবলৈ ওলাইছো তাতে আকৌ তই বিধি পথালে দিয় হা মই কওঁ নাও মেল তই কওঁ নেমেল ঐ ৰংমন ঐ কলিমন ইয়াক পানীত জুবুৰিয়া নেমেল ঐ ইয়াক পানীত জুবুৰিয়া নেমেল ঐ কেছে তো জুবুৰিয়া নেমেল ভালদৰে কৰো নেমেল আকৌ নেমেল তোমাৰ তাহৰিয়া নেমেল নাও মেলিব নালাগে তোমা নেমেল নেমেল দেউতা দুখ পালে নেকি দেউতা এই নাৱতে বহকি দেউতা নাৱতে বহকি উপায় নাই আৰু দেউতা নাম নামে হয় দেউতা নাম নামে হ'ব দেউতা নাম নামে নামেল দেউতা বুঝিছা বান্ধ ছোৱালী চাবলৈ যোৱাৰ কথা সাজে পোছাকে তমস্কাৰ নগ'লে সন্মান নাথাকে সেইকাৰণে বৌতিয়ে বাকচৰ পৰা নতুন চেলেং চুৰিয়া উলিয়াই পিন্ধাই পঠিয়াই দিছে ঠিকেই কৈছা হে বান্ধ ঠিকেই কৈছা এই লেতেৰা সাজ পোছাক পিন্ধি ছোৱালী ঘৰলৈ কোনহতে যাবাহে পিছে মোৰ হাজযোৰ কেনে দেখিছা হে সেই মানুহজনে নিজাতে বোৱা চাদৰ বেছ সুন্দৰ লাগিছে মোতকৈ তোমাৰ সাজযোৰ বেছি ধুনীয়া হে নহয় হে তোমাৰযোৰহে বেছি সুন্দৰ তুমি ক'লেই মানিমনে চোলাই চুৰিয়াই চাদৰে পাগুৰিয়ে তোমাকহে বেছ শুৱনি যেন লাগিছে হেয়া এই বান্ধৈ তুমি কথাবোৰ ওলোটাই ক'লাহে তোমাকহে বেছি ধুনীয়া লাগিছে এটা কাম কৰি দিয়াচোন বান্ধ সৌ মানুহজন দেখিছা তেওঁকে সুধোচোন কাৰ সাজযোৰ বেছি ধুনীয়া লাগিছে ঠিক আছে ব'লা ব'লা নহবৰ হ'ল নহবৰ হ'ল হেৰি ডাঙৰীয়া আপুনি কওকচোন আমাৰ দুজনৰ মাজৰ কাৰ পোছাকযোৰ বেছি ধুনীয়া কওকচোন বাৰু নহবৰ হ'ল অঁ এই এওঁ দেখোন কিবাহে কয় হেৰি কি নহবৰ হ'লহে অঁ নহবৰ হ'ল অঁ নহবৰ হ'ল শুনিছানে বান্ধ এওঁ কি কৈছে হেৰি কি নোহোৱাৰ কথা কৈছে তাৰমানে বান্ধ ই বুঢ়াই আমাক পেংলাই কৰিছে আমাৰ সাজ পোছাক দেখি টিকিং কৰিছে ঐ খজা খজা ক তই কি ক'ব খুজিছ এইটোতকৈ সিটো চৰা সিটোতকৈ ইটো চৰা অঁ নহবৰ হ'ল অঁ তাৰমানে বান্ধ মোতকৈ তোমাক চৰা বুলি কৈছে বুজিলো কটা গুলা বুঢ়া মানুহ চিনি পোৱা নাই ইয়াৰ কি মাৰিবলৈ আহিছ ধৰা বান্ধ ইয়াক এখুন্দা দিওঁ ব'লা ব'লা ধৰোঁ আহা ব'লা ব'লা বুঢ়া হয় বান্ধ
আছে বাট চাই বুঢ়াৰ দেখা দেখি নাই পুৱা গুচি গধূলি হ'ল বুঢ়ী আছে বাট চাই বুঢ়াৰ দেখা দেখি নাই পুৱা গুচি গধূলি হ'ল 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 ডিঙি মেলি মেলি কাকনো চাই আছ কোনোবা অহাৰ কথা আছে নেকি ঘূৰাইৰাক চাইছো অ পদুমী ৰাতিপুৱা মানুহটো গণক বাপু ঘৰলৈ গ'ল এতিয়ালৈকে আহি পোৱা নাই তই ক'ৰ পৰা আহিলি ঘুনুজাৰ জীয়েকৰ নোৱাই তুলনি বিয়া আছিল তাৰ পৰা আহিলোঁ তই নগলি কেলৈ সেই ইয়াক লৈ কেনেকৈ যাওঁ মই কালিহে বাহিৰলৈ ওলাইছোঁ চাওঁ চাওঁ ল'ৰাটো আয়ৈ দেখি বৰ মৰম লগাটো হৈছে নাকে মুখে গাৰ বৰণে গোটেইটো খুৰা হোৱাদি হৈছে পিছে গাটোহে অলপ চেপেটা হ'ল বুঢ়া বয়স নহয় ক'ৰ ভীমটো হ'বনো হওঁতে হয় পিছে গাখীৰ পানী খুৱাই আছনে খুৱাইছো যিকণ পাৰো আহ ভিতৰতে বহোগে আজি নবহো খুৰী বেলেগ এদিন আহিম গৈ থাকো এতিয়া যা তেনেহ'লে নুমল গুচি নেমেল হ'ল আৰু নহবৰ হ'ল নুমল গুচি নেমেল হ'ল আৰু নহবৰ হ'ল বুঢ়াৰ বৰ লতি ঘটি হ'ল এই সদাগৰে কিলালে বাটৰুৱাই কিলালে ল'ৰাৰ নাম খেলি মেলি হ'ল ল'ৰাৰ নাম খেলি মেলি হ'ল নুমল গুচি নেমেল হ'ল আৰু নহবৰ হ'ল বুঢ়াৰ বৰ লতি ঘটি হ'ল সদাগৰে কিলালে বাটৰুৱাই কিলালে ল'ৰাৰ নাম খেলি মেলি হ'ল ল'ৰাৰ নাম খেলি মেলি হ'ল অ আপুনি কেতিয়া আহিলে হয়নে মইচোন গমকে নাপালোঁ কি হ'ল মাতবোৰ নোহোৱা হ'ল দেখোন সেই ৰাতিপুৱাই ওলাই গৈছে মানুহটো ইমান পলম কৰিব লাগেনে কি হ'ল কথা নকয় কিয় হেৰ কি কথা কবি অ হে কি মাত ভুল কৰিবি বুঝিছ মাধৱ মাৰৰ কোবত দেহা পেলাই দিছে সিহঁতে মোক এই চুটখনে খোৱাওঁতে মোৰ দেহাৰে পৰাল পেলাই দিলে ঐ কাৰোবাৰ লগত হাই কাজিয়া কৰিলে নেকি কোনে মাৰিলে কিয় মাৰিলে ভাঙি পাতি নকয় কিয় কম বুজিছ কম এই বিনা দুখত সিহঁতে মোক বৰকৈ খুন্দিলে অ মানুহটোক মই পৰৰ মাৰ খাবলৈহে পঠিয়াইছিলোঁ কপাল বুজিছ কপাল কপাল এই বুঢ়া বয়সত পৰৰ হাতত মই মাৰ খালোঁ মোৰ কপালত ইয়াকেহে লিখিছিলে হে কপাল কপাল কোনে মাৰিলে নকয় কিয় গণক বাপুৱে নেকি এই গণক বাপুৱে মোক কিয় মাৰিব এই গণক বাপু তাত ল'ৰাৰ নাম চোৱাই ঘৰলৈ আহি থাকোঁতেই মোৰ এই লাঞ্চনা হ'ল হেৰি আমাৰ পোনাকণৰ নামটো কি থ'লে হয়নে এই পাহৰিলোঁ অ' সেই মানুহৰ কোবত সেই নাম ধাম সকলো পাহৰি গ'লোঁ আইঅ' এই পানীয়ে পাতি আনচোন পিয়াহত অন্তকণ্ঠ শুকাই গৈছে অ' মোৰ ভিতৰলৈকে বলক চোলা চুৰিয়াযোৰ সলাই গাটো ধুই কিবা এমুঠি খাই লওক জানো বালক ক'ত কি জগৰ লগাই থৈ আহিছে ভগৱন্তহে জানে মোৰ কঁকালটো এতিয়া গম পালিনে
এই লোরা নাম সোয়াবলে গই মো কিডু দোহা হল ইয়াকে কয় বলে দরিদ্র লঙ্কালে যায় কি আছিল হাগর শুকায় মানিক লুকায় অ কপালৰ লিখন কোনে খণ্ডাব আমার পুনার নাম দুনো কি কথা গুণটোহে আসল কথা সি যদি গুণী জ্ঞানী হয় মানুহে এনেই চিনি পাব এরা সজ কথাকে কৈছো হে নামেনো কি করে গুণেহে সংসার তরে নহয় জানো হোৱাটো হয়ে গল এতিয়া নোহোৱাটোহে হোৱা কৰিব লাগে লোকে খেতি উঠালেই আমার কঠিয়াকে তোলা হোৱা নাই বাড়ির পিছফালে থকা নুমলীয়া কঠিয়াখিনি তুলি রুয়ার দিহা কৰিব লাগে কি কলি নুমলীয়া কঠিয়াখিনি তোলার কথা কলো কি বুলি কলি আকৌ এবাৰ কচোন নুমলীয়া কঠিয়াখিনি তোলার কথা কলো আকৌ ঘুগুলি বুড়ি তই যদি নামটো জানো শুনিছ ন লৰাৰ মাক এই কন্দা কথাখন নকৰিবি বুঝিছো এই তোক জানো আগে পিছে মই মারপিট কৰিছিলোঁ কচোন মুখাই মোৰ মেজাজটো একেবাৰে গৰম কৰি দিলে বুঝিছ অ বতাই বেয়া নাপাবি অ লৰাৰ মাক তই দেখোন জানই মই সকলো কথা পাহৰি থাকো বুলি এ তোৰ মুখত নুমলীয়া শব্দটো শুনি চাতকে মোৰ পোনাটোৰ নাম মনত পৰি গলো তাৰমানে আমাৰ পোনাটোৰ নাম নুমলীয়া নুমলীয়া নহয় অ' নুমল নুমল চন্দ্ৰ বৰা নুমল তাৰমানে আমাৰ পোনাটোৰ নাম নুমল অ নুমল কথাৰ শেষ হ'ল হে এতিয়া ঘৰলৈ যাওঁ বল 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 বল